পুরনি মুদ্রা সঁচাকৈ লাখ লাখ টকাত বিক্ৰী হয় নেকি? পুরনি মুদ্রা বিক্ৰী কৰাটো অবৈধ নহয় নেকি? ভাৰতৰ আইন আৰু ভাৰতীয় মুদ্রা আইন অনুসৰি যদি আপোনাৰ হাতত কোনো পুরনি বা বিশেষ নম্বৰৰ মুদ্রা আছে, তেতিয়া আপুনি বিচৰা মূল্যত বিক্ৰী কৰিব পাৰিব। প্ৰশ্ন হয়, পুরনি মুদ্রা ক'ত বিক্ৰী হয় বাৰু? পুরনি মুদ্রা আৰু বিশেষ নম্বৰ থকা নোটৰ কথা নিশ্চয় শুনিছে যে বজাৰত ভাল দামত অৰ্থাৎ লাখ লাখ টকাত বিক্ৰী হয়। বহু সময়ত এই দাম কোটি টকালৈ হয়। অৱশ্যে ছ'চিয়েল মিডিয়াত বিশেষকৈ হোৱাটছএপত শ্বেয়াৰ কৰা এই বাতৰিবোৰত কিমান সত্যতা আছে সেয়া তথ্য পৰীক্ষাৰ পিছতহে জানিব পৰা যাব। কিন্তু এইটো সঁচা যে পুৰণি মুদ্রা আৰু বিশেষ নম্বৰ থকা নোটৰ কিছুমান প্ৰেমিকে সেইবোৰৰ বাবে ভাল মূল্যও দিয়ে। একে সময়তে কিছুমান সংগ্ৰহালয় আৰু পুৰণি বস্তু সংগ্ৰহ কৰা দোকানতো এই মুদ্রা আৰু নোটৰ মূল্য বেছি। ইয়াৰ লগত জড়িত আইনখনে বাৰু কি কয়? ভাৰতৰ আইন আৰু ভাৰতীয় মুদ্রা আইন অনুসৰি যদি আপোনাৰ হাতত এটা পুৰণি বা বিশেষ নম্বৰ মুদ্রা আছে আৰু আপুনি তাৰ মালিক হয়, তেন্তে আপুনি বিচৰা মূল্যত বিক্ৰী কৰিব পাৰিব। অৱশ্যে এই আইনতো লিখা আছে যে এনে মুদ্রা জমা কৰিব নোৱাৰিব। অৰ্থাৎ এনেকুৱা হ'ব লাগিব যে আপোনাৰ হাতত এনে হাজাৰ লাখ মুদ্রা আছে। যদি এনেকুৱা হয়, তেন্তে জমা কৰাৰ ক্ষেত্ৰত জেলো হ'ব পাৰে। অধিক মুদ্রা আপুনি জমা কৰিব লগা হ'লে চৰকাৰৰ অনুমতি ল'ব লাগিব। আপোনাৰ পুৰণি মুদ্রা আৰু নোট আপুনি বাৰু ক'ত বিক্ৰী কৰিব পাৰিব? এতিয়া যুগটোৱেই হৈছে অনলাইন। আপুনি আপোনাৰ মুদ্রা আৰু নোট অনলাইনত অতি সহজে বিক্ৰী কৰিব পাৰে। যদি আপুনি পুৰণি মুদ্রা বিক্ৰী কৰিব বিচাৰে, তেন্তে আপুনি নিউমিছমেটিকত গৈ বিক্ৰী কৰিব পাৰে। মুদ্রা অৰ্থাৎ নোটৰ বাবে আপুনি নোটাফ্লিষ্ট নামৰ ৱেবছাইটলৈ যাব পাৰে। আপুনিও আপোনাৰ বিৰল মুদ্রা নোটসমূহ কইন বাজাৰ, ইণ্ডিয়া মাৰ্ট আৰু কুইকাৰ আদি কিছুমান ডাঙৰ ৱেবছাইটত সহজে বিক্ৰী কৰিব পাৰে। অৱশ্যে এই সময়ছোৱাত আপুনি প্ৰবঞ্চনাৰ পৰা আঁতৰি থাকিব লাগিব, কাৰণ RBIয়ে ইতিমধ্যে এনে প্ৰবঞ্চনাৰ সন্দৰ্ভত সতৰ্কবাণী জাৰি কৰিছে, যাতে আপুনি নোট বা মুদ্রা বিক্ৰী কৰাৰ সময়ত কোনো ধৰণৰ জালিয়াতিৰ বলি নহয়। সাৱধান হওক, সতৰ্ক হৈ থাকক। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।